নিশ্চয় আজি জোনবিল মেলাৰ অন্তিম অর্থাৎ শেষৰ দিন আৰু আজি এই অন্তিম দিনা গোভাদেউৰা যি অৰমবিল সেই অৰমবিলত সমূহীয়া মৎস্য শিকাৰ পৰ্ব আৰু আমি প্ৰথমতে দেখুৱাই লৈছোঁ প্ৰকাণ্ড এটা শল মাছ এটা পকা শল মাছ এই দাদাই এই মাছ ধৰিবলৈ আহিবলৈ পাইছে দাদা কি শল মাছটো কিমান ডাঙৰ শল মাছটো মোটামুটি 3 পোৱামান হ'ব এতিয়া বৰ্তমানে এতিয়া ডাঙৰ শল মাছ আছে চাগে মেটেকা বহুত আছে সেইকাৰণে মাৰিব পৰা নাই মানুহে বহুকেইটাই মই মানে এটা পাইছোঁ আৰু বাকীকেইটাক চাইছোঁ সৰু সৰু পাইছে ডাঙৰো পাইছে কিছুমানে গোটেই সোপাটো মই দেখুৱাব পৰা নাই আপুনি ক'ৰ পৰা মই বৰ্তমান সৰুমাটি পৰ্বতৰ পৰা আহিছোঁ প্ৰত্যেক বছৰে মই ইয়াতে আহোঁ কেনেকুৱা লাগে ভালে লাগে ইয়াত মানুহ বহুত থাকে আৰু সংগবিন্দৰ লগত মাৰি কিনে ভালে লাগে এইটো মাছটো কিহৰ লগত খাই ভাল লাগে এইটো আপোনাৰ এতিয়া বিলাহীৰ লগত আৰু বেগুনীৰ লগত বনালে অকণমান ভাল লাগিব টেঙা টেঙা অৰমবিলৰ পৰিৱেশ দেখুৱাইছোঁ আমি গোভাদেউৰজাৰ যি অৰমবিল সেই অৰমবিলৰ এনেধৰণৰ সমূহীয়া যি মৎস্য শিকাৰ পৰ্ব বিভিন্ন প্ৰান্তৰ পৰা মাছ মৰা সঁজুলি লৈ হাতে হাতে জাল জুলুকি হকা পল আদি লৈ এনেধৰণে বিলত শত সহস্ৰজন লোক নামিছে আৰু সমূহীয়া যিহেতু মৎস্য শিকাৰ আৰু আজি গোভাদেউৰজাৰ যিহেতু মাঘ বিহুৰ উৰুকা আৰু উৰুকাৰ নিশা একেলগে এসাঁজ খোৱাৰ হেঁপাহ বুকুত বান্ধি এনেধৰণে বিলত শত সহস্ৰজন লোক নামিছে আৰু মাছ পাইছে সকলোৱে শল বৰালি ৰৌ আদি বিভিন্ন ধৰণৰ মাছ আমি পোৱা দেখিবলৈ পাইছোঁ আৰু মাছ পোৱা নোপোৱাক লৈ আচলতে কথা নাই কিন্তু এয়া আচলতে পৰম্পৰা গতিকে পৰম্পৰা ৰক্ষা কৰি এনেধৰণে তেওঁলোকে বিৰত নামিছে এগৰাকী ব্যক্তি আছে আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম আমি তেওঁ হয়তো বাহিৰৰ পৰা আহিছে দাদা কাছ আছে প্ৰবলেম ওই হ্যাঁ কিন্তু ফিশিং নেট ভি নেই খেল সকতা হ্যাঁ কলকাতা সে স্পেশালি জুনবিল মেলা কে লিয়ে আয়া হ্যাঁ হ্যাঁ জুনবিল মেলা কা বহুত আচ্ছা লাগা নিশ্চয়কৈ এয়া কলিকতাৰ এগৰাকী পৰ্যটক আচলতে তেওঁ বিশেষকৈ এই জোনবিল মেলাৰ বাবে আহি এই উপস্থিত হৈছে আৰু অৰমবিলত আহি এই মুহূৰ্তত তেওঁ যি সমূহীয়া যি মৎস্য শিকাৰ সেই মৎস্য শিকাৰত তেওঁ অংশগ্ৰহণ কৰিছে আৰু এই পৰিৱেশ তেওঁ উপভোগ কৰিছে আৰু আমি কৈছোঁ যে বিভিন্ন মাছ মৰা সঁজুলিৰ আচলতে এই যি অৰমবিল সেই অৰমবিলত আহি উপস্থিত হৈছে বিভিন্ন প্ৰান্তৰ পৰা মাছগৰৈসকল হাতে হাতে জাল জুলুকি হকা পল আদি মাছ ধৰা সঁজুলি লৈ এনেধৰণে বিলত শত সহস্ৰজন লোক নামিছে আৰু যিহেতু আজি গোভাদেউৰজাৰ মাঘ বিহুৰ উৰুকা আৰু সেই উৰুকা নিশা আচলতে সকলোৱে লগে ভাগে এসাঁজ খোৱাৰ হেঁপাহ থাকে যিহেতু আৰু সেই হেঁপাহ বুকুত বান্ধি এনেধৰণে বিলত শত সহস্ৰজন লোক নামিছে আৰু কেৱল মৰিগাঁও বা নগাঁও জিলা বুলিয়েই নহয় কাৰ্বি আংলং মেঘালয় আদি বিভিন্ন প্ৰান্তৰ পৰা আচলতে লোকসকল আহিছে যিহেতু সমূহীয়া মৎস্য শিকাৰ পৰ্ব আৰু মাছ পোৱা নোপোৱাক লৈ আচলতে কোনো বেদনা নাই কোনো ক্ষোভ নাই এয়া পৰম্পৰা এয়া আচলতে ফূৰ্তিৰ বিষয় সেয়ে প্ৰতি বছৰৰ দৰে এইবাৰো দেখা গৈছে বিভিন্ন প্ৰান্তৰ পৰা জাল জুলুকি হকা পল আদি মাছ ধৰা সঁজুলি লৈ এনেধৰণে বিলত শত সহস্ৰজন লোক নামিছে কিছুৱে মাছ পাইছে কিছুৱে পোৱা নাই কিন্তু তথাপিতো তেওঁলোকৰ মনত আনন্দ আৰু সেয়ে প্ৰতি বছৰ ধৰে এইবাৰো দেখা গৈছে গোভাদেউৰজাৰ যি জোনবিল মেলা সেই জোনবিল মেলাৰ আজি অন্তিমটো দিনা এই যে গোভাদেউৰজাৰ অৰমবিল সেই অৰমবিলত এনেধৰণে সমূহীয়া মৎস্য শিকাৰ পৰ্ব অনুষ্ঠিত হৈছে
অ পাইছো মই এই কামরূপ ডিষ্ট্ৰিক্টৰ হেৰি খেৰাকুছি গাঁৱৰ মই ফল পালো তিনিটা গৰৈ দুটা মই কোনোবা বছৰ আহোঁ প্ৰত্যেক বছৰে বুলি অহা নাই যেনিবা ভাল লাগিছে ভাল লাগিছে মাছ পোৱাৰ কাৰণে ভাল লাগিছে ইয়াতে আহে বহুত অঞ্চলৰ পৰা আহে আমাৰ এইফালে কামৰূপ ডিষ্ট্ৰিক্ট ফালৰ পৰা বহুত আহে আৰু এইখিনি মৰিগাঁও নগাঁও ডিষ্ট্ৰিক্টৰ বহুতখিনি মানুহ আহে এতিয়া এইটো ৰঙালাও দিও ভাল লাগিব আৰু ঔটেঙা বিলাহী পিঠাগুড়ি খায় আমাৰ ট্ৰাইবেল মানুহ পিঠাগুড়ি ঔটেঙা বা হেৰি বিলাহী পিঠাগুড়ি এইবোৰ বনাব ভাল লাগিব হাতে খোঁজ না